এতিয়া নমস্কাৰ বন্ধুসকল এইটো আহোজাৰ দুশ ৱাৰ্ডৰ স্পীকাৰ হয় অৰ্থাৎ পোন্ধৰ ইঞ্চিৰ হাই স্পিকাৰ হয় ল' স্পীকাৰ নহয় আৰু এইটো যি কইলটো আছিলে ইয়াত কাটি গ'ল আৰু স্পীকাৰটো দেখিব পাৰিছে কইলটো কাটি গ'ল আৰু যি নাবাজে স্পীকাৰটো আৰু এতিয়া পোনপ্ৰথমে যি মাল্টিমিটাৰ লগত ইয়াক টেষ্ট কৰিব লাগিব আৰু এ টমছৰ স্পীকাৰ হয় আহোজা অৰিজিনেল স্পীকাৰ হয় এই টমছৰ আৰু টেষ্টিং কৰিবৰ কাৰণে মাল্টিমিটাৰ ল'ব লাগিব আৰু যি স্পীকাৰৰ প্লাছ মাইনাছ দুডাল ৱাৰ আছে ইয়াত মাল্টিমিটাৰৰ কানেকশ্যন ইয়াত লগাই দিলে মাল্টিমিটাৰ ৰিডিং আহিব লাগিব আৰু যি দেখিব পাইছে ৰিডিং অহা নাই আৰু ইস্পিকটো বেয়াই হ'ল আৰু যি দেখিব পাইছে ডাইৰেক্ট লগাওঁতে ৰিডিং আহিছে আকৌ এবাৰ স্পীকাৰত লগাই চাওঁ আৰু এইটো মই আকৌ এবাৰ লগাই দিছোঁ আৰু ইয়াত দেখিব পাইছে একো ৰিডিং অহা নাই তে স্পীকাৰটো সঁচাই বেয়া আৰু আহক যিটো হয় পেট্ৰল হয় ডেটল নহয় কিন্তু ডেটলৰ বটলত মই পেট্ৰল ভৰাই লৈছোঁ আৰু ছাইডে চাইডে দিলে যি পেপাৰখন অকণমান ঢিলা হৈ যাব তেতিয়া আমাৰ এঠাখিনি উলিয়াবৰ কাৰণে কইলটো উঠাবৰ কাৰণে সহজ হ'ব আৰু এই যি ওপৰত যিখন পেপাৰ আছে সৰু পেপাৰ এইখন ছিঙি পেলাই দিব লাগিব এইখন পেপাৰ আকৌ নতুন লগাব লাগিব আৰু তলৰ যিখন ডাঙৰ পেপাৰ আছে সেইখন নষ্ট হোৱা নাই সেইখন ভালেই আছে আৰু সেইখন ছিঙিব নালাগে আৰু বেছিকৈ যদি সেইখন পেপাৰো ফাটিল হয় তেতিয়াহ'লে বদলাই দিলোঁ হয় আৰু ইয়াত চাইডে ছাইডে আৰু অলপ পেটল দি লৈছোঁ যেতিয়া কইলটো আমাৰ উঠাবৰ কাৰণে একদম ধুনীয়া সহজ হ'ব আৰু তাৰপিছত ইয়াত যি দুডাল ৱাৰ আছে এই ৱাৰ দুডাল ৱাৰ দুডাল ধুনীয়া কৰি চল্ডিং অৰ্থাৎ আইৰণ দি পেলাই এক্সট্ৰা কৰি ল'ব লাগিব তেতিয়া আমাৰ কইলটো এক্সট্ৰা হৈ যাব আৰু বন্ধুসকল যি দেখিব পাইছে মই ইয়াত ইয়াৰ আইৰণ দি লগাই দিলোঁ এতিয়া ইয়াৰ যি কানেকশ্যন কেইডাল গুচাই ল'ম আৰু কানেকশ্যন কেইডাল গুচোৱা হোৱাৰ পিছতে আমাৰ কইলটো এক্সট্ৰা কৰি হৈ যাব তেতিয়া ওলাবৰ কাৰণে সহজ হ'ব আৰু এতিয়া আহক ধুমাধুম আমি কইলটো ওলোৱাওঁ আৰু এয়া হৈছে দেখিব পাৰিছে বন্ধুসকল মই লৰাই দিলোঁ কইলটো এনেকৈ লাহে লাহে লৰাব লাগিব আৰু জোঙা প্লাছ লাগিব জোঙা প্লাছ দি পেলাই টানি দিলেই আমাৰ যিটো কইল আছে এইটো ধুনীয়াকৈ ওলাই আহিব পুৰণা যিটো বেয়া হোৱা কইল আৰু এয়া বন্ধুসকল যি দেখিব পাৰিলে এইটো পুৰণা কইলটো হয় আৰু এইটো অৰিজিনেল কইলেই হয় আৰু ইয়াক অৰিজিনেল কইলেই লগাম আৰু এইটো যি দেখিব পাইছে আগৰ যিটো কইল আছিলে এইটো বেয়া হৈ গ'ল এতিয়া বন্ধুসকল পোনপ্ৰথমে ইয়াত যি লেতেৰা বিলাক আছে এঠা পুৰণা এঠাখিনি গোটেইখিনি গুচাব লাগিব তেতিয়া ধুনীয়াকে আহক ইয়াত হাৱা চাৱা মাৰি চাফা তাফা কৰি ক্লিয়াৰ কৰি লওঁ কল যি হাৱা যি মাৰিলো একেবাৰে স্পীকাৰৰ আগফালে পাছফালে চবফালে হাৱা মাৰিব লাগিব যাতে কোনো কাৰণত ইয়াত পুৰণা এঠা যাতে ৰখি নাথাকে আৰু এইটো হৈছে আহোজাৰ অৰিজিনেল কইল হয় আৰু যি আগৰ ৱাৰকেইডাল যোনফালে আছে সেয়া চিধাই চিধাই ইয়াক বহাব লাগিব আৰু কইল বহোৱা ছেটিংছটো এইটো আৰু যি দেখিব পাইছে যি কইল এই যি দেখিব পাইছে মাজৰ যিডাল লোহা আছে তাতকে যদি কইলটো দবাই পেলাই বহাই দিয়ে ভিতৰৰ ফালে তেতিয়াহ'লে ল' চাউণ্ড বেছি আহিব আৰু যদি উঠাই পেলাই বহাই তেতিয়াহ'লে হাই বেছি আহিব আৰু যিটো গতিকে এইটো আমাৰ হাই স্পিকাৰ হয় ইয়াক চাউণ্ডটো বেছি লাগিব সেইকাৰণে লোহাডালতকৈ অকণমান ওপৰফালে উঠাই থৈছোঁ আৰু ইয়াক যি জাম দিবৰ কাৰণে প্লাষ্টিক টাচ হয় এইটো টাচপাত হয় প্লাষ্টিকৰ হয় আৰু আপোনালোকে যদি লগাই প্লাষ্টিক টাচপাত ইউজ কৰিব লাগিব কাগজৰটো যদি ইউজ কৰে তেতিয়াহ'লে ডেমেজ হৈ যাব আৰু এনেকেই মিলাব লাগিব আৰু যিটো এঠা আৰু এইটো হৈছে এঠাটো আৰু ইয়াৰ ভিতৰত দুই পিছ এঠা থাকিব দুইটাক ধুনীয়াকৈ সমান কৰি মানে সমানে উলিয়াই ল'ব লাগিব উলিয়াই পেলাই মিক্স কৰি ল'ব লাগিব আৰু মিক্স কৰাৰ পিছত ইয়াত কালাৰটো বহুত ধুনীয়া হৈ যাব আৰু তেতিয়া আমাৰ যি চাইডে চাইডে কইলটোৰ চাৰিওফালে সমানে লগাই দিব লাগিব আৰু যাতে সাৱধানকৈ লগাব যাতে ভিতৰৰ ফালে এঠাটো নাযায় আৰু ভিতৰৰ ফালে যদি এঠাটো যায় তেতিয়াহ'লে জাম হৈ যাব তে বন্ধুসকল এনেকেই মই ধুনীয়া কৰি চাৰিওফালে লগাই দিলোঁ আৰু এতিয়া যি এঠাৰ কাম কমপ্লিট হৈ গ'ল আৰু এতিয়া দহ ঘণ্টামান কাৰণে আমি এনেকেই থৈ দিব লাগিব এঠাটো শুকাবৰ কাৰণে আৰু ৰ'দতো শুকাব পাৰে বা এনেকৈ ঠাণ্ডাত থ'লেও শুকাই যাব কোনো প্ৰব্লেম নাই তাৰপিছত দহ ঘণ্টা বন্ধুসকল ইটো মধ্য দহ ঘণ্টা সময় পাৰ কৰিলোঁ মই আৰু এতিয়া আহক যি প্লাষ্টিক টাচ পাত যিকেইটা লগাইছিলোঁ এতিয়া লাহে লাহে গুচাই দিম আজি দেখিব পাইছে কি সহজত লাহে লাহে আহি গৈছে আৰু এতিয়া আমাৰ কইলটো ধুনীয়া ফ্ৰী হ'ব আৰু কইলটো জাম হৈ থাকিব নালাগে জাম হৈ থাকিলে চাউণ্ডৰ কোৱালিটি নাপাব একদম ফ্ৰী হৈ থাকিব লাগিব যাতে কইলটো কোনোফালেই টাচ নহয় ফ্ৰী হৈ থাকিব লাগিব তে বন্ধুসকল ইয়াত চল্ডিং কৰাৰ কামো কমপ্লিট হৈ গ'ল তে যি দেখিব পাইছে স্পীকাৰৰ কাম হৈয়ে গ'ল আৰু মোটামুটি আৰু এতিয়া আহক যি ওপৰৰ যিটো কেপ আছে এই কেপটো এইটো এতিয়া ইয়াক চাৰিওফালে গোলকৈ এঠা লগাই ল'ব লাগিব আৰু এঠা লগাই পেলাই তাৰপিছত যি কয়লৰ মাজত দিব লাগিব আৰু এইটোৱে বন্ধুসকল যি কইলটোৰ ভিতৰত ধূলি বালি যাব নোৱাৰে সেইটো কাৰণে ই চেভ কৰে আৰু এইটোক ধুনীয়াকৈ এঠা লগাই দিব লাগিব যাতে লিক নাথাকে কোনোফালে আৰু আহক এতিয়া ধুমাধুম আমাৰ যি বক্সৰ ৱাৰৰ কানেকশ্যন কানেকশ্যনটো কৰি দিওঁ আৰু কানেকশ্যনখিনি সেয়া কমপ্লিট হৈ গ'ল এতিয়া নটৰ কাম আছে আৰু নটৰ কামখিনি ইয়াত কমপ্লিট হৈয়ে যাব আৰু তাৰপিছত এতিয়া যি চাউণ্ড টেষ্ট কৰিম আহো যা এশ বিছ ৱাট এমপ্লিফায়াৰত চাউণ্ড টেষ্ট কৰিম তে আমাৰ স্পিকাৰৰ কাম কমপ্লিট হৈ গ'ল তে আহক ইয়াৰ এতিয়া চাউণ্ড টেষ্টটো চাওঁ অকল ভিডিঅ'টো যদি চাই পেলাই ভাল পাইছে যদি ফেচবুকত চাই আছো যাতে ফ'ল' এটা কৰি দিয়ে আৰু যদি ইউটিউবত চাই আছো যাতে ছাবস্ক্ৰাইব এটা কৰি দিয়ে আজিলৈ এৰিলো ধন্যবাদ